পুৰণা এবাৰ ব্যৱহাৰ কৰা চাকি কেইটামান উলিয়াই লৈছোঁ। কিহৰ বাবে উলিয়াই লৈছোঁ থাম্বনেইলত ফটো আৰু ডেছক্ৰিপশ্যনটো চাই চাগে গম পাইছেই কিহৰ বাবে উলিয়াই লৈছোঁ। হয়, দীপাৱলী আহি পালেহিয়ে, মানে অহাকালিলৈ দীপাৱলী, আৰু সেইবাবে মই এই চাকিকেইটা এবাৰ ইউজ কৰা হৈছে, তাকে মই উলিয়াই লৈছোঁ। ডাঙৰ 3টা আৰু মিডিয়াম চাইজৰ 3টা উলিয়াই লৈছোঁ। চাফা কৰি লৈছোঁ আৰু এয়া মই ধুই লৈছোঁ এবাৰ। এটা নতুন লুক দিবলৈ গৈ আছোঁ। কেনেকুৱা লুক দিওঁ বাৰু ভিডিঅ'টোৰ শেষলৈ চালে গম পাব। আৰু এই নৰ্মেল, মানে এনেকুৱা চিম্পল চাকিকেইটা যিকেইটা ইউজ হৈছে, এয়া ক'লাও হৈ আছে, দেখিব পাৰিছে। এইকেইটাক ডেক'ৰেশ্যন কৰি দিয়াৰ পিছত কেনেকুৱা এটা ধুনীয়া লুক আহি যায়, সেইটো আপোনালোকে দেখা পাব একদম ভিডিঅ'টোৰ শেষত। ৰেড কালাৰৰ ফেব্ৰিক লৈছোঁ আৰু ব্ৰাছ এডালৰ সহায়েৰে চাকিকেইটাত কালাৰ কৰি আছোঁ। ৰেড কালাৰটো দিয়া হোৱাৰ পাছত এতিয়া মই বেলেগ এটা চাকি লৈছোঁ। তাত মই গল্ডেন কালাৰৰ ফেব্ৰিক দিছোঁ। 3টাত ৰেড দিছোঁ আৰু বাকী 3টাত গল্ডেন কালাৰৰ ফেব্ৰিকটো দি দিছোঁ। এইকেইটা চাকি মই ঘৰতেই ব্যৱহাৰ কৰিম, সেইবাবে ডাইৰেক্ট ফেব্ৰিক কালাৰটোৱে দি দিছোঁ। নহ'লে মানে ফাৰ্ষ্টে ইয়াতে বেছ এটা লগাই ল'ব লাগে, সেইটো হৈছে হোৱাইট প্ৰাইমাৰ। ফাৰ্ষ্টে হোৱাইট প্ৰাইমাৰটো লগাই ল'ব লাগে আৰু তাৰপিছত ফেব্ৰিক কালাৰটো দিব লাগে। মই ডাইৰেক্ট ইয়াতে ফেব্ৰিক কালাৰ দি দিলোঁ। ফাৰ্ষ্ট এটা তৰপ দিলোঁ, সেইটো শুকোৱাৰ পিছত আৰু এটা মানে তৰপ দি দিছোঁ, তেতিয়া এইটো ডাঠ হৈছে। এতিয়া কৰিম ডেক'ৰেশ্যন। ইয়াতে যিকোনো কালাৰৰ ফেব্ৰিক ল'ব পাৰে ডেক'ৰেশ্যন কৰাৰ বাবে। গল্ডেন কালাৰকেইটাত মই এই ৰেড কালাৰ ফেব্ৰিকটোৰেই এনেকৈ ফ্লাৱাৰ দিছোঁ, পেটাৰ্নছ কেইটামান আঁকি দিছোঁ। তেনেকৈ ফ্ল'ৰেল ডিজাইন কেইটামান দি কেনেকৈ সজাওঁ এই চাকিকেইটা ভিডিঅ'টোৰ শেষলৈ চালে গম পাব ফাইনেল ৰিজাল্টটো। মোৰ মাতটোতে চাগে ধৰিব পাৰিছে, একদম বেমাৰী মানুহৰ নিচিনাকৈ মাতটো ওলাইছে। একদম বেমাৰ, এই দুদিন মই ক'ৰ্টলৈ যাব পৰা নাই। পূৰা চৰ্দি, মাথা বিষ, গা বিষ, জ্বৰো, আৰু সেইবাবে এই দুদিন মই ছুটি লৈছোঁ। ঘৰতে আছিলোঁ বাবে এই চাকিকেইটা দেখি মানে ভাবিলোঁ যে ইয়াতে অলপমানটো কিবা এটা আৰ্টৰ কাম এটা ষ্টাৰ্ট দি দিওঁ। এনেই থাকিলে বেছিহে গাটো বেয়া লাগি থাকে, সেইবাবে নিজকে ব্যস্ত কৰি ৰাখিবলৈ বাবে এইটো কামকে উলিয়াই লৈছোঁ। আগতে আৰ্টৰ কাম বহুত কৰিছিলোঁ, যেনে ধৰি লওক DIY ভিডিঅ'জ, বেষ্ট আউট অফ ৱেষ্ট ভিডিঅ'জ। যেনে ধৰি লওক কেটচাপৰ বটলবোৰ ইউজ কৰি হোৱাৰ পাছত এটা কোণাত বটলবোৰ পৰি থাকে, আৰু সেই বটলবিলাক মই কালেক্ট কৰি যাওঁ, পেলাব নিদিওঁ, আৰু সেইবোৰ মই এটা এটাকৈ ডেক'ৰেশ্যন কৰিছিলোঁ। কেইটামান বটল আৰ্টৰ পিকচাৰ ইয়াৰ স্ক্ৰীনখনত শ্বেয়াৰ কৰিছোঁ, চাওকচোন বাৰু ভাল লাগিছেনে নাই। ভাল লাগিলে লাইক এটা কৰিব। লগতে কাৰ্ডবৰ্ডত কেইটামান আৰ্ট ৱৰ্ক কৰিছিলোঁ, সেয়া পিকচাৰো শ্বেয়াৰ কৰিছোঁ, চাওকচোন বাৰু কেনেকুৱা হৈছে। এয়া কাম মোৰ 4 বছৰ আগৰ হয়, আৰু মাজতে মই এই 2 বছৰ গেপ দিছিলোঁ, আৰ্ট ৱৰ্ক তেনেকৈ ইমান কৰা নাছিলোঁ। তাকে ভাবিছোঁ আকৌ কৰোঁ নেকি, কাৰণ এসোপামান বটল মানে দেখিলে মোৰ লাগে যে এইবিলাক ডেক'ৰেট কৰি ধুনীয়াকৈ সজাই থ'ব পৰা যাব। মানে দেখিলেই তেনেকুৱা লাগি যায়, পেলাবলৈ ইচ্ছা নাযায়, মানে মনটো খুচখুচাই থাকে। লগতে মানে সময় তেনেকুৱাকৈ মিলাব পৰা নাযায়। কামৰ পৰা আহি পাই আকৌ ঘৰত ভাগৰ লাগে। সেই হিচাপত মানে এই কামবোৰ, যিবোৰ মানে DIY কামবোৰ, এইবোৰ তেনেকেই মানে পিছ পৰি ৰৈ গৈছে। তাকে ভাবিছোঁ এই কামটো মই সময় উলিয়াই হ'লেও অকণমান সময় আকৌ ষ্টাৰ্ট দিওঁ, লগতে ভিডিঅ'জ কৰি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম, আপোনালোকে চাব। ভাল লাগিলে মোক উৎসাহ দিব যাতে আৰু তেনেকুৱা কাম মই প্ৰস্তুত কৰিব পাৰোঁ। আপোনালোকে দিয়া উৎসাহটোৱেই সকলো হয়। কাম এটা ভালকৈ কৰি যাবলৈ কাৰণে, আগবাঢ়ি যাবলৈ কাৰণে এইটো বহুত ইম্পৰ্টেণ্ট হয় লাইফত। এনকাৰেজমেণ্ট লাগে। কথা কওঁতে কওঁতে 2টা চাকি ডেক'ৰেশ্যন কৰা হৈ গ'ল। এতিয়া তৃতীয় নম্বৰটো কৰোঁ। ইয়াতো মই ভাবিছোঁ কলকা ডিজাইন দি দিওঁ। যিহেতু গল্ডেন কালাৰ হয়, গল্ডেনত মই ৰেড কালাৰ ডিজাইন দিছোঁ, আৰু ৰেডকেইটাত তাকে ভাবিছোঁ গল্ডেনে দি দিওঁ নেকি। এই 2টা কালাৰেদি, এই 2টা ফেব্ৰিক কালাৰেদি গোটেই মানে ৱৰ্কটো কমপ্লিট কৰি দিওঁ বুলি ভাবিছোঁ। এসোপামান বস্তু নোলোৱাকৈ কম আইটেমেৰে এটা ভাল লুক ক্ৰিয়েট কৰিবলৈ কাৰণে চেষ্টা কৰিছোঁ। চাওচোন বাৰু কেনেকুৱা হয় ৰিজাল্টটো। ইয়াত ডিজাইনবোৰ চাই গ'লেই গম পাব, ইয়াত ক'ব লগা তেনেকুৱা বিশেষ একো নাই। চাই যাওক আৰু কেনেকুৱা ডিজাইনত মই এই ডেক'ৰেশ্যনখিনি কমপ্লিট কৰোঁ। এই DIY যিবোৰ ভিডিঅ'জ মই বনাইছিলোঁ 3 বছৰ আগত কৰা সেই কামবোৰৰ, সেই লিংকবোৰ মই ডেছক্ৰিপশ্যন বক্সত দি দিম।
কাৰণ 3 বছৰ আগত মানে বহুতটা ভিডিঅ'জ আহি গ'ল ন, সেইবোৰ ভিডিঅ'জ আকৌ বিচাৰি ফুৰিবলৈ কাৰণে ইমান সময় নাথাকিব পাৰে। সেইকাৰণে মই তাৰ লিংকবোৰ ডেছক্ৰিপশ্যন বক্সত একদম এটা এটাকৈ দি দিম। কেনেকৈ সেই আৰ্ট ৱৰ্কবোৰ কৰিলোঁ সেইবোৰ চাব পাৰিব। আৰু ভাল লাগিলে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু এনেকুৱা ভিডিঅ'জ আগলৈ পাবলৈ যদি বিচাৰে কমেণ্ট কৰি জনাব। তেতিয়া মই গম পাম যে হয়, মোৰ ভিউৱাৰ্ছসকলে চাব বিচাৰিছে, আৰু তেনেকৈ মই দি যাম। আৰু যদিও কোনো তেনেকুৱা মানে নকয়ো তেওঁ মই দিম, কাৰণ যিহেতু মাইণ্ডত মোৰ মানে আহি আছে যে এনেকুৱা কিবা এটা মই কৰিবলৈ কাৰণে ইচ্ছা গৈ আছে, গতিকে সেইবোৰ কৰি যাম আৰু লগতে ভিডিঅ'জ বনাই যাম আৰু মই শ্বেয়াৰ কৰি যাম বাৰু। আৰু মোৰ তৰফৰ পৰা সকলোকে দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সকলোৱে ভালে ভালে থাকিব, পৰাপক্ষে বোম ফটকা এইবোৰ কমাই ফুটাব, ভালকৈ দীপাৱলী চেলিব্ৰেট কৰক, ভালে থাকক, তাকে কামনা কৰিলোঁ। গল্ডেন কালাৰৰ চাকিকেইটা অলমষ্ট ডেক'ৰেশ্যন কমপ্লিট হৈছে, আৰু এই ডেক'ৰেশ্যনটো কমপ্লিট কৰিবলৈ কাৰণে ইয়াতে মিৰৰ পিচেছ কেইটামান লগাই দিম বুলি ভাবিছোঁ। তাকে লগাই চাইছোঁ বাৰু কেনেকুৱা লাগে চাওঁ। মিৰৰ কমকৈ লগাই দিছোঁ, ইমানো বেছি লগাই দিয়া নাই। কেনেকুৱা বা লাগে, ভাল লাগিবনে নাই সেইটো চাই লওঁ বাৰু, সেইকাৰণে কমাই দিছোঁ। তো গল্ডেন কালাৰ চাকিকেইটা হৈ গ'ল। এতিয়া ৰেড কালাৰ চাকিকেইটা ডেক'ৰেশ্যন কৰোঁ। দুটা অলৰেডি কৰি থৈ দিছোঁ। গোটেইটো যিহেতু ৰেডত আছে সেইকাৰণে ভাবিছোঁ গল্ডেন কালাৰ দিওঁ, আৰু দুটা কালাৰেদিয়ে মানে কমপ্লিট কৰি দিম বুলি ভাবিছিলোঁ। বেলেগ কালাৰ সেইকাৰণে মই ওলোৱাই নাই। আৰু ইয়াতে মই থিমটো ৰাখিছোঁ ফ্ল'ৰেল ডিজাইন, ৰেডটোত গোটেইকেইটাতে ফ্লাৱাৰ ডিজাইন দি দিছোঁ। বাকী দুটাত দিয়া হৈ আছে, এইটোতো ফ্লাৱাৰ দিছোঁ, আৰু বাউণ্ডেৰীটোত গল্ডেন কালাৰ গোটেইটোতে দি দিছোঁ। এনেকুৱাকৈ চিম্পলকৈ ৰাখিছোঁ। ইয়াত একো মিৰৰ ৱৰ্ক বা এনেকৈ এইবিলাক একো মণি মুকুতাবোৰ লগাই নিদিওঁ, এনেকৈ চিম্পলকৈ ৰাখিম। তো মোৰ গোটেই 6টা চাকি ডেক'ৰেশ্যন কৰি হৈ গ'ল। ঘৰতেই ব্যৱহাৰ কৰিম যেতিয়া এনেকৈয়ে ৰাখিছোঁ। কেনেকুৱা লাগিছে বাৰু, ভাল লাগিছে নে নাই কমেণ্ট কৰি জনাব। ভাল লাগিলে লাইক কৰিব, কমেণ্টটো কৰিব, তেতিয়া ময়ো উৎসাহ পাম। আৰু যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থৈ দিব। যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব চব কৰি থৈ যাব। যদি ভাল পায় আৰু যদি বিচাৰে কৰি থৈ দিব। আৰু লগ পাওঁ মোৰ নেক্সট ভিডিঅ'ত, আৰু DIY ভিডিঅ'জ এনেকুৱা লৈ মই আহি আছোঁ। চাই থাকিব। টিল দেন, বাই বাই।